নমস্কার মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক প্ৰীতি নিশা চেনেললৈ স্বাগতম। আজি মই তোমালোকলৈ লৈ আনিছোঁ ক্লাছ ইলেভেনৰ সাহিত্য সৌৰভ কিতাপখনৰ লাচিত ফুকন নামৰ কবিতাটি। এই কবিতাটিৰ লেখক দেৱকান্ত বৰুৱা। দেৱকান্ত বৰুৱা শেষৰ জনা ৰোমান্টিক কবি বুলি কোৱা হয়। তেখেতে ৰোমান্টিক কবিতাৰ লগতে স্বদেশপ্ৰেমমূলক কবিতাও ৰচনা কৰিছিলে। আৰু এই কবিতাটো হৈছে লাচিত ফুকন কবিতাটো হৈছে স্বদেশপ্ৰেমমূলক কবিতা। এই কবিতাটোৰ জৰিয়তে লাচিতৰ বীৰত্ব সাহসৰ বিষয়ে ইয়াত আমি পঢ়িবলৈ পাম। লগতে সেই সময়ৰ অসমীয়া সমাজখন বা অসমখনৰ পটভূমি কেনেকুৱা আছিল তাৰ বিষয়েও আমি এই কবিতাটোৰ মাজেৰে জানিব পাৰিম। কবি দেৱকান্ত বৰুৱাৰ বিষয়ে আমি অন্য এটা ভিডিঅ'ৰ জৰিয়তে আলোচনা কৰিম। এতিয়া আমি পোনে পোনে কবিতাটোৰ মাজলৈ যাওঁ ব'লাচোন। লাচিত ফুকন। লাচিত ফুকন, লাচিত ফুকন, মোৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে তাহানি এদিন যাচিলা নিজৰ শিৰ। কৈছে যে লাচিত ফুকন, তুমি আমাৰ দেশৰে বীৰ, তুমি নিজৰ দেশৰ কাৰণে নিজৰ শিৰটো দিবলৈও তুমি কুণ্ঠাবোধ নকৰিলা, নিজে মৃত্যুদণ্ড ল'বলৈও আগবাঢ়ি গ'লা নিজৰ দেশৰ কাৰণে। গতিকে তুমি মহান পুৰুষ, আমাৰ স্বদেশৰ বীৰ, দেশৰ কাৰণে মুক্তিৰ হকে অন্যায় ৰোধী বীৰ, নৰ শুনিতেৰে কৰিলা আৰতি দেশৰ জয়শ্ৰী। দেশৰ কাৰণে শুনিলা এদিন মৃত্যুৰ আহ্বান, জাতিৰ বুকুত জগাই তুলিলা তোৰ মত যৌৱন। কৈছে যে তুমিয়ে আমাৰ দেশৰ হকে, মুক্তিৰ হকে দেশ স্বাধীন কৰিবৰ বাবে অন্যায় ৰোধ কৰিলা, অন্যায় ৰোধ কৰি আমাৰ দেশখন স্বাধীন কৰিলা, আৰু মানুহৰ শুনিতেৰে, মানুহৰ তেজেৰে হ'লেও তুমি আৰতি কৰি হ'লেও আমাৰ দেশখন ৰক্ষা কৰিলা। তোমাৰ নিজৰ তেজেৰে তুমি নিজৰ স্বাৰ্থ ত্যাগ কৰি দেশ ৰক্ষা কৰিলা, আৰু তুমি জাতিৰ বুকুত এটা যৌৱন দিলা, জাতিৰ, অসমীয়া জাতিৰ সকলো পুৰুষক তুমি সজাগ কৰি তুলিলা, সাহসী কৰি তুলিলা, দুৰ্মত মানে একদম বীৰত্বৰ এটা যৌৱন দিলা, যিয়ে নেকি আমি নিজৰ দেশখনক ৰক্ষাৰ বাবে সকলোবিলাক আগুৱাই যাবলৈ, অসমীয়া জাতি আগুৱাই যাবলৈ সক্ষম হ'ল। পচুৱা বিনাই যায় তাৰ আৰে আৰে কৰুণ সুৰেৰে, কোনে যে কয় হাই, এইয়ে সি বিৰাট গড়, যি ঠাইত এদিন বলিশাল হ'ল অপৰাধীৰ মাতুৰৰ। শুনিছোঁ বন্ধু ইব্ৰাহিমৰ কাহিনী, বীৰত্বৰ দেৱতাৰ হকে পুত্ৰ বুকু হানিছিল খঞ্জৰ। কৈছে যে যেতিয়া পচুৱা বতাহ বলে, সেই বতাহৰ কলকলনিয়েও এই যে শৰাইঘাটৰ যিটো গড় বান্ধিবলৈ দিয়া হৈছিলে, লাচিত বৰফুকন সেনাপতি আছিলে আৰু মোমায়েকক দায়িত্ব দিছিলে, মোমায়েকে যে সেই গড় বন্ধা এলাহ কৰাত ডিঙি কাটিছিলে, হয়নে, তাতেই মৃত্যুবৰণ হৈছিলে নাই, সেই কথাৰ কৈছে যে সেই গড়টো দেখিলে আজিও বুকু কঁপি যায়, হে হাই, এই গড়টোৱেই হ'ল যে লাতুলৰ বলিশাল। লাতুল মানে লাচিত বৰফুকনৰ মোমায়েকৰ কথা কৈছে। সেই গড়টো দেখিলে আমাৰ আজিও সোঁৱৰি উঠে, আমাৰ স্মৰণ হয়, আগৰ কথাবোৰ আমাৰ মনত পৰে যে এইটোৱেই সেই বিশাল গড়টো যিটোত নেকি লাতুলৰে মৃত্যুদণ্ড হৈছিলে। আৰু তেনেকুৱা সেই তাত লাচিতে কিমান ত্যাগ কৰিছে, চোৱাচোন, নিজৰ মোমায়েকক মৃত্যুদণ্ড দিবলগীয়া হৈছে, নিজ দেশৰ বাবে, স্বদেশ প্ৰেমৰ বাবে, দেশ ৰক্ষাৰ বাবে, জাতি ৰক্ষাৰ বাবে নিজৰ মোমায়েকক ত্যাগ কৰিছে। তাতকৈ আৰু ত্যাগ কিবা দৰকাৰ আছে নেকি? নাই নহয়। তেনেকুৱা বীৰত্ব বা তেনেকুৱা ত্যাগৰ আন এটা কাহিনী আমাক উদাহৰণ দিছে, ই হৈছে ইব্ৰাহিমৰ কাহিনী, বীৰত্বৰ কাহিনী। এতিয়া মই ইব্ৰাহিমৰ কাহিনীটো পিছফালে আছে, তোমালোকক ভালদৰে জানিবৰ বাবে কৈ দিওঁ যে ইব্ৰাহিম বা আব্ৰাহাম হ'ল বাইবেল আৰু কোৰাণত উল্লেখ থকা এগৰাকী ঈশ্বৰৰ দূত বা নবী। ইব্ৰাহিম বা আব্ৰাহাম হৈছে ঈশ্বৰৰ দূত, তেওঁ ঈশ্বৰৰ সকলো খা খবৰ আনে বা ঈশ্বৰক বহুত বেছি বিশ্বাস কৰে। ঈশ্বৰে সপোনত দিয়া নিৰ্দেশমতে তেওঁ নিজ পুত্ৰ ইছমাইলক কোৰাণবাণী বা বলিদান দিছিলে, যে ঈশ্বৰে তেওঁ সপোনত দেখালে যে তোমাৰ ল'ৰাটোক বলিদান দিব লাগিব। আৰু ইব্ৰাহিমে ইমানেই ঈশ্বৰ ভক্ত আছিলে যে ঈশ্বৰৰ কথা শুনি নিজৰ স্বাৰ্থ ত্যাগ কৰি, কিমান বীৰ, কিমান ত্যাগী, ভগৱানে সেইটো তাক পৰীক্ষা তেখেতক পৰীক্ষা কৰি চাইছিলে, আৰু তেখেতে ভগৱানৰ নামত নিজৰ পুত্ৰক দিবলৈও কুণ্ঠাবোধ কৰা নাছিলে, কেনেকুৱা ত্যাগী হ'ব। ঈশ্বৰে ইব্ৰাহিমক ত্যাগৰ পৰীক্ষাহে লৈছিলে, গতিকে ইছলামৰ মৃত্যু হোৱা নাছিল, বলিদান থলীত এটি ভেড়াৰ মৃতদেহে দেখা গৈছিল। মহাভাৰতৰ চৰিত্ৰ মহাবীৰ কৰ্ণৰো সদৃশ ত্যাগৰ কাহিনী এটা প্ৰচলিত আছে।
নে যে নিজৰ ভগৱানৰ কাৰণে ইমানে ত্যাগী ইমানে নিস্বার্থ ত্যাগী যে তেওঁ নিজৰ পুত্ৰকো ভগৱানে বিচাৰিছে বুলি দিবলৈ কুণ্ঠাবোধ নকৰে তেনেদৰে মহাভাৰতৰ বহু কৰ্ণৰো বহুত ত্যাগৰ কাহিনী আছে হয়নে মহাভাৰতেও বহুত ত্যাগ কৰ্ণৰো বহুত ত্যাগ কৰিছে আৰু লাচিত ফুকনেও নিজ দেশ ৰক্ষাৰ বাবে এই ত্যাগৰ কাহিনী আমাক কৈছে নিজ দেশ ৰক্ষা আৰু নিজৰ মোমায়েকক ত্যাগ কৰিবলৈ কুণ্ঠাবোধ নকৰিলে যাৰ ফলত আজি আমি অসমীয়া জাতি গৌৰৱান্বিত লাচিত ফুকনক লৈ আমি গৌৰৱ কৰোঁ আমাৰ দেশ আমাৰ স্বাধীন দেশখন লাচিত ফুকনৰ বাবে আমি আজি স্বাধীন হ'ব পাৰিছোঁ হয়নে লাচিত ফুকনৰ স্বদেশ প্ৰেমৰ কথাৰ তেখেতক লৈ আমি আজি গৌৰৱ কৰি আছোঁ সিদিনা আহিল দেৱদূত নামি দূৰ সৰগৰ পৰা পুত্ৰহন্তা নামতে আজিও গৌৰৱময়ী ধৰা সেইদিনাখন একে দেৱদূত অহাৰ দৰে দূৰৰ পৰাই খবৰ আহিল যেতিয়া শৰাইঘাটৰ যুদ্ধ হৈছিল লাচিত ফুকনে তাতেই বীৰত্ব দেখাইছিলে আৰু সেই জন আমাৰ অসমভূমি অসম মাতৃ যদিও পুত্ৰহন্তা সেই যুদ্ধত বহুতো অসমৰ মাতৃৰ বুকু খুদা হৈ পৰিল বুকু উদম হৈ গ'ল তথাপিও কিন্তু আজি আমি গৌৰৱান্বিত কাৰণ আমি স্বাধীন আমাৰ লাচিত বৰফুকনে নিজ স্বাৰ্থ ত্যাগ কৰি আমাৰ বহুতো মাতৃয়ে নিজৰ স্বাৰ্থ ত্যাগ কৰি পুত্ৰক আগুৱাই পঠিওৱাৰ কাৰণেহে আজি আমি অসমীয়া গৌৰৱ কৰি আছোঁ অসমীয়া জাতিটোৱে গৌৰৱ কৰি আছে যদিও আমি পুত্ৰ সন্তা হ'লোঁ তথাপিও কিন্তু আমি অসমীয়া জাতি আজি গৌৰৱান্বিত তাৰপিছত চোৱা সেই অসম ত্যাগৰ মূৰ্তি সেই অসমৰ ত্যাগৰ মূৰ্তি মাতুলৰ ঘাতক নবী কৈছে যে তুমিয়ে মাতুলক বীৰপুৰুষ তুমিয়ে মাতুলক ত্যাগ কৰা ঘাতক মানে মৃত্যুদণ্ড দিয়া তুমি তথাপিও তুমি কিন্তু ত্যাগৰ মূৰ্তি কাৰণ নিজৰ মোমায়েকক ত্যাগ দিছে কিমান এটা ডাঙৰ আমি পাৰিম জানো নিজৰ পৰিয়ালৰ মানুহক তেনেকৈ মৃত্যুদণ্ড দিবলৈ দেশৰ স্বাৰ্থৰ বাবে আমি ইমান নিস্বাৰ্থ হ'ব নোৱাৰোঁ আমি স্বাৰ্থপৰ মানুহবিলাক হয়নে কিন্তু লাচিতক সেইকাৰণে ত্যাগৰ মূৰ্তি বুলি কৈছে তেখেতক আমি ত্যাগৰ মূৰ্তি হিচাপে চিনি পাওঁ তেখেতে নিজৰ মোমায়েককো সেই সময়ত মৃত্যুদণ্ড দিলে সেইকাৰণে কৈছে যে মাতুল ঘাতক নবীৰ তোমাৰ আৰতি কৰিলে কৈছে লাচিতক আমি আৰতি কৰিবলৈ নাপাহৰোঁ বা তেখেতক আৰতি কৰিলে আমাৰ নিজকে গৌৰৱান্বিত যেন লাগে অসমৰ ভাগ্য লাচিতক আৰতি কৰিব পৰাটো কাৰণ অসম আজি স্বাধীন আমাৰ ইমানেই দেশপ্ৰেম আছিল লাচিতৰ যে অসম দেশখন অসমখন অসমীয়া জাতিটো স্বাধীন কৰিবৰ বাবে তেখেতৰ নিজৰ মোমায়েককো ত্যাগ কৰি দিলে সেইবাবে কৈছে যে তোমাক আৰতি কৰিলে সিদিনা অসম ভাগ্যৰূপী যদি আমি তোমাক আৰতি কৰোঁ সেইদিনাই অসমৰ ভাগ্যৰ কপাল আৰু উদয় হয় ভাগ্যৰ কপাল উদয় হ'ল সেই প্ৰভুৰ লাচিত ফুকন তোমাক আমি আৰতি কৰোঁ কাৰণ তোমাৰ কাৰণেহে আমাৰ অসমৰ আজি কি হ'ল বুলি কৈছে ভাগ্যৰূপী মানে সূৰ্য উদয় হ'ল অসমখন স্বাধীন হ'ল দেশৰ বাতৰি শুনিবানে বীৰ নিদিওঁ তোমাক ফাঁকি তোমাৰ অসম নাই আৰু আজি জকাটো তাৰ বাকী লুইতৰ সেই বিশাল পাৰত নাই আৰু অসমীয়া মৰি হজি ঢুকাল সকলো চিন চাপ নাই নাইকিয়া কৈছে যে সেই বীৰ পুৰুষ লাচিত তুমি আমাৰ দেশৰ বিননি শুনিবানে তোমাক মই আৰু কি ফাঁকি দিম তুমি এৰি থৈ যোৱা সেই সোণৰ অসমখন সেই অসমীয়া জাতি সেই গৌৰৱময় ডেকাসমূহ এতিয়া আৰু নাই সেই ডেকাসমূহ লুইতৰ বুকুত সকলোবিলাক মৰি হজি ঢুকাই সকলো শেষ হ'ল এতিয়া একো চিনচাপ নাই সেই বীৰ পুৰুষসকল সেই নিস্বাৰ্থ মানুহসকল এতিয়া আৰু নাই এতিয়া কেৱল তুমি দি থৈ যোৱা অসমখনৰ জকাটোহে আছেগৈ অসমৰ সেই কাম্যভূমিত ৰচিলে গাধৰ পাল বুজা বৈ বৈ পৰিল কঁকাল পিঠিৰ চিগিল ছাল অসমখনৰ সেই কাম্যভূমিখন আমি যি কামনা কৰিছিলোঁ তুমি যি কামনা কৰিছিলা সুন্দৰ এখন সঁচা নিস্বাৰ্থ অসম সেইখন এতিয়া নাই ইয়াত কেৱল গাধৰ পালহে আছে এতিয়া গাধহে পুহি আছে আৰু সেই অসমে সেই অসম মাতৃয়ে এতিয়া সেই গাধসমূহৰ বুজা পিঠিত লওঁতে লওঁতে গাধ চৰি পিঠিৰ ছাল ছিগি গৈছেগৈ অসমত এতিয়া আৰু আমাৰ তোমালোকৰ দৰে বীৰ পুৰুষসকল এতিয়া আৰু নাই তেওঁতো অকণো কাণসাৰ নাই ক'ত যে ৰঙেৰে চৰে এমুঠি দানাৰ কাৰণে সকলো প্ৰভুৰ পিছত লৰে প্ৰভুৰ কাষত কামৰ মূল্য চৰ ভুকু কিল পায় তাতো যে সবেও পায় আনন্দ নিৰূপায় নিৰূপায় এতিয়া চোৱা কৈছে যে তথাপিও কিন্তু কাৰো কাণসাৰ নাই এনেকুৱাই গাধ অসমত বৰ্তমান গাধৰ পাল আছে যিসকলে নিজক সেই কি কৈছে কত যে ৰঙেৰে চৰে কিমান পটক পটককৈ ৰং সলায়
এতিয়া বৰ্তমান তোমালোকৰ দৰে বীৰপুৰুষসকল অসমত নাই এতিয়া যিসকল আছে তেওঁলোকক আমি গাধৰ আমি বীৰপুৰুষ বুলি ক'ব নোৱাৰোঁ তেওঁলোকক আমি গাধৰ লগত তুলনা কৰিছোঁ কোনে কৰিছে কবিয়ে কৰিছে কবিয়ে কৈছে এতিয়া থকাসকল কেৱল মাত্ৰ আছে কি আছে বুলি কৈছে গাধ আছে যিসকলে ঘনাই ঘনাই ৰং খলাই থাকে নিজৰ স্বাৰ্থৰ বাবে নিজৰ এমুঠি ভাতৰ বাবে সেই মহান পালি নেতাসকলৰ স্বৰ ভুকু কিল খাব সেয়া কামৰ মূল্য সেয়া দিব তথাপিও কিন্তু তেওঁলোকক আনহা নাই তাতেই তেওঁলোকে আনন্দ পায় তেওঁলোকে নিজৰ দেশৰ বাবে নিজৰ জাতিৰ কাৰণে নিজৰ স্বাৰ্থ নিজ জাতিৰ স্বাৰ্থৰ কাৰণে কাম নকৰে তেওঁলোকে ভুকু কিল খাই হ'লেও নিজৰ পেটটো ভৰাব বিচাৰে নিজৰ স্বাৰ্থৰ বাবে কাম কৰিব বিচাৰে তেনেদৰে সকলো নিৰুপায় হৈ তেওঁলোকৰ লগত সুত ববলৈ ধৰিছে সিংহ হ'ল সন্তানৰ সন্তান গাধ অদ্ভুত অদ্ভুত আনফালে সৌ আপোন অন্ধ নকল নচীব দল মুক্তিৰ ৰণৰ মক টাইফ কৰি ফাকিৰ আনিছে ঢল তেওঁ কৈছে যে কি হ'ব আৰু সেই সিংহৰ বাপেকবিলাকৰ পুত্ৰ হৈ গ'ল এতিয়া গাধ হয়নে কি যে অদ্ভুত কথা সিংহ বীৰপুৰুষসকলৰ এতিয়া পেট জন্ম পালে গাধবিলাক আৰু কৈছে যে সেইসমূহ নকল নচীবিলাকেও কি কৰিবলৈ ল'লে যিহে বেহা মেলিবলৈ লৈছে নিজৰ স্বাৰ্থৰ বাবে ন এই কেৰাণী মহৰীবিলাকেও যিহে অসমত লীলা খেলা কৰিছে হয়নে কৈছে যে আমাৰ দেশৰ মুক্তিৰ বাবে তেওঁলোকে কি কৰিছে ব্যংগ কিছুমান বেহা মেলিছে মিছা অভিনয় কৰিছে দেশক ভাল পোৱাৰ অভিনয় কৰিবলৈ ধৰিলে পিয়ানো বজাই পূজাৰ আৰতি বেদিত মমৰ বাতি জ্বলাই আনিব দেশৰ মুক্তি পুৱাৰ দুখৰ ৰাতি কৈছে এতিয়া পূজাৰ বেদিত এতিয়া আৰতি কিহেৰে কৰে বুলি কৈছে পিয়ানো বজাই আৰতি কৰে দেশখন সকল উলট পালট হ'ল সেই অতীতৰ সোণৰ অসম এতিয়া আৰু নাই এতিয়া পূজাৰ বেদিত বোলে পিয়ানোহে বজায় পূজাৰ বেদিত জানো পিয়ানো বজাব লাগে আচলতে নালাগে নহয় আৰু বেদিত আমি মাটি চাকি দিব লাগে হয়নে আমাৰ কি দিছে মম বাতি দিয়ে মমৰ বাতি যে সব উলট পালট জ্বলাই আনিলে দেশৰ মুক্তি তেনেকৈ দেশৰ মুক্তি আনিব পুৱাৰ দুখৰ ৰাতি আমাৰ তেনেদৰে দুখৰ ৰাতিপুৱাই মানে পুৱাব দুখৰ ৰাতি যদি আমি পিয়ানো বজাই পূজা পাতোঁ যদি আমি দেৱীত মাটি চাকিৰ সলনি মমবাতি জ্বলাইছোঁ তেনেহ'লে আমাৰ আৰু দুখৰ ৰাতি পুৱাব আমাৰ দেশ স্বাধীন আমি দেশৰ বাবে কাম কৰা নাই আমাৰ নিজৰ স্বাৰ্থৰ বাবে এইবোৰ বেহা মেলিছোঁ বৰ্তমান এই বৰ্তমান অসমখনত এনেকুৱা ধৰণৰ পৰিৱেশ সৃষ্টি হৈ আছে বুলি লাচিত ফুকনক কবিয়ে শুনাব বিচাৰিছে দেশজননীয়ে বিনাই শোকত শুনি এই আহ্বান মুক্তি পলাল দেশীয়ে পূজাৰ অদ্ভুত আয়োজন কৈছে পৃথিৱীখনে বিনাই কান্দিছে শোকত এইসমূহ দেখা পায় এইসমূহ লীলা দেখা পায় দেশজননীয়ে আমাৰ নিজ মাতৃভূমিখনেও শোকৰ আহ্বান শুনিবলৈ পাইছোঁ তেওঁ বিননি আমি শুনিবলৈ পাইছোঁ কাৰণ পূজাৰ অদ্ভুত আয়োজন কি যে মুক্তিৰ বাবে আমি যে কি যে অদ্ভুত আয়োজন কিছুমান কৰিছোঁ হয়নে সকলোৱে নিজৰ মুখা ঢাকি ঢাকি আমি এনেকুৱা কিছুমান অদ্ভুত আয়োজন কৰিছোঁ যাৰ বাবে আজি জননী মাতৃ শোকত ব্যাকুল হৈ পৰিছে স্বদেশ প্ৰেমৰ কোবাল সোঁতত দেশ আজি তলমন কৈছে যে ভুৱা স্বদেশ প্ৰেমৰ সোঁতত মানুহবোৰ আজি জাতিটো তলমন হৈছে স্থিৰতা নোহোৱা হৈছে জাতি এতিয়া ধ্বংস হ'ব ধৰিছে আজি জাতিৰ অস্তিত্ব হেৰাব বিচাৰি ধৰিছে যাৰ বাবে যি পুৰুষসকলে কি কৰিছে ভুৱা স্বদেশ প্ৰেমে দেখুৱাই নিজৰ স্বাৰ্থৰ বাবে আজি কাম কৰিছে তেওঁলোকৰ সোঁততে সোঁত বৈ যোৱাৰ ফলত আমাৰ আজি দেশখন আমাৰ জাতিটো এতিয়া অস্থিৰতা নোহোৱা হ'বলৈ ধৰিছে স্বদেশৰ গছ স্বদেশৰ শিল স্বদেশৰ বাহতল সকলোতে আজি স্বদেশী কবিৰ অন্তত জাগে দেশৰ মানুহে নেখায় মৰিছে সন্ধান কোনে ৰাখে কৈছে যে নিজৰ দেশৰ মাটি শিল বাহতল বায়ু পানীয়ে আজি অচিনাকি যেন লগা হ'ল সেয়েহে কবিয়ে কৈছে যে কবিবিলাকৰ অন্তৰত জাগিছে কবিবিলাকে দুখ পাইছে কিন্তু কবিবিলাকে একো কৰিব নোৱাৰে সকলো আজি স্বদেশী কবিৰ অন্তত জাগে কি কৰিব কাৰণ দেশৰ মানুহে নেখাই মৰিছে কিন্তু চাবলৈ কাৰো সকাহ নাই সকলো নেতা পালি নেতাই নিজৰ স্বাৰ্থৰ বাবে ভুৱা স্বদেশ প্ৰেমৰ ইয়াত বেহা পাতিছে এই স্বদেশ অসমত সেইবাবে অসমীয়া সৰ্বসাধাৰণক চাবলৈ নেখাই মৰিলেও চাবলৈ কাৰোৰ সময় এতিয়া আৰু নাই সেয়েহে কৈছে সেই পুৰুষ বীৰ লাচিত তুমি এৰি থৈ যোৱা অসমখন এতিয়া আৰু নাই এতিয়া কেৱল মাত্ৰ জকাটোহে ইয়াত ৰৈছে
বাহিৰৰ সৌঘতে বিপ্লৱ অশেষ যত্ন কৰি আমিও নিৰূপিলোঁ কানিৰ মূল্য কিমানকেই ভৰি শাস্তত তলি উদি হৈ গ'ল নেলাগিল মাথোন ঠিত মৰ আউসীৰ হাল বালে বোলে কেও ধেনু পৰাচিত কৈছে যে আমি অলেখ যত্ন কৰিও বিপ্লৱ কৰিলোঁ কিন্তু আমি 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 বুজি নাপালোঁ আমি যে কানিৰ মূল্য কিমান তাতেহে লাগি থাকিলোঁ আমি প্ৰকৃততে কোনটো কাম কৰিব লাগে সেই কথাটো আমাৰ গুৰুত্ব নাই কানি কেইভৰিত কিমান দাম আৰু শাস্তত আমি কি কৰিলোঁ বুলি কৈছে শাস্তক তলি উদি থৈ গ'ল শাস্তৰ কথা আমি নপঢ়িলোঁ শাস্তক আমি গুৰুত্ব নিদিলোঁ নেলাগিলে মাথোন ঠিক যে শাস্তৰ কথা আমি নপঢ়ি আমি ঠিক নালাগিলোঁ আৰু আওসীটো আমি হাল বাবলৈ ল'লোঁ আৰু লাগে কেই ধেনু পৰাচিত যে আমি যদি আওসীৰ হাল বাওঁ আমি তাক পৰাচিত হ'ব লাগিব কানিৰ মূল্য কিমান ক'ত কেনেকৈ কি কৰি বিক্ৰী কেই ভৰি হ'ব সেইবিলাক কামত লাগি থাকিলোঁ আমি প্ৰকৃততে কোনটো কামৰ বিচাৰ কৰিব লাগিছিল এতিয়াৰ জাতিৰ লোকসকলে অসমীয়া জাতিয়ে আৰু এতিয়া কৰি আছে কোনবিলাক কামৰ বিচাৰ ক'ত কাৰ কানি কিমান বিক্ৰী গৈছে আওসী কোনোবাই হাল বাইছে নেকি তাক উদ্ধাৰ কৰিব লাগে নেকি হয়নে এনেধৰণৰ কথাত আমি লাগি আছোঁ আমি নিজৰ দেশখন ৰক্ষাৰ ক্ষেত্ৰত কি কৰিব লাগে সেই কথাটো আমি পাহৰি গৈছোঁ কৈছে যে ত্ৰিছ দিন আৰু এঘাৰ দিনত গছকত হাই পৰি দুখুনী অসমৰ জননীয়ে দেহি কোঙা হ'ল হাত ভৰি কৈছে আমি ত্ৰিছ দিনত দহা কাজ পাতোঁ নে মানুহ মৰিলে এঘাৰ দিনত পাতোঁ সেই কথাবোৰ আমি লাগি আছোঁ আমি ক'ত লাগিব লাগে পাহৰি গৈছোঁ সেয়েহে অসম এতিয়া অসমৰ জননী অসমৰ মাতৃভূমি কোঙা হৈ পৰিছে আমাৰ নেতা পাৰি নেতাসকলে আমাক এনেকুৱা ধৰণৰ কিছুমান অলাগতিয়াল কামত আমাক কামত খটাইছে কবিয়ে এইসমূহ শুনি বন্তৰত বহুত আঘাত পাইছে এইসমূহ দেখি কৈছে যে য'ত নেকি আমি লাগিব লাগে তাত লগা নাই য'ত নেকি আমি লাগিব নালাগে তাত আমি লাগি আছোঁ আমাৰ ভুৱা স্বদেশ প্ৰেম প্ৰেমীসকলৰ নাতি পালি নেতাসকলৰ পালত পৰি আমি সকলোবিলাক হেৰুৱাই নিজৰ অস্তিত্ব বীৰত্ব গৌৰৱৰ কথা আমি পাহৰি গৈছোঁ বক্তৃতা দি আকাশ কঁপাই চিঞৰত টেটুফালি বাঁহৰ কামিত চূণখানি লৈ ধৰোঁ আমি ৰণচালি আমি আমাৰ এতিয়া বৰ্তমান অসমৰ বৰমূৰীয়াসকলে ডাঙৰ ডাঙৰ বক্তৃতা দি চিঞৰি চিঞৰি টেটুফালি ফালি আমি নিজৰ জাতিক ভাল পাওঁ নিজৰ দেশক ভাল পাওঁ অসমীয়াক ভাল পাওঁ অসমীয়া জাতিৰ স্বদেশৰ প্ৰেমৰ কাৰণে কাম কৰোঁ বুলি ডাঙৰ ডাঙৰ বক্তৃতা দি মানুহক শুনাই ফুৰে কিন্তু তেওঁলোকে ভুৱা স্বদেশ প্ৰেম ভাৱ দেখুৱাই তেওঁলোকে নিজ স্বাৰ্থৰ বাবে সকলো কাম কৰি ফুৰে আৰু সেয়েহে এতিয়া কৈছে অসমীয়াই এনেকুৱা এটা পৰিস্থিতি হৈছে যে বাঁহৰ কামিত চূণ লগাই আমি তৰোৱাল দেখুৱাই আমি ৰণথলীলৈ গৈছোঁ যদি আমি সঁচা সঁচিকৈ তৰোৱাল লৈ ৰণথলীলৈ নাযাওঁ তেনেহ'লে আমি দেশ ৰক্ষা কৰিব পাৰিমনে নোৱাৰিম সেই উপলুঙা কৰি কবিয়ে আমাক কৈছে যে আমাৰ অসমীয়া জাতিটো এনেকুৱা এটা হৈ গ'ল আমাৰ বাঁহৰ কামিত যেতিয়া চূণ লগাই পেলাই এইখন তৰোৱাল লওঁ যুদ্ধ কৰিবলৈ যোৱা বুলি ক'লেও আমি অন্ধৰ দৰে সেইখন তৰোৱাল বুলি ভাবি লৈ আমি যুদ্ধলৈ যাবলৈ সাজু আছোঁ তাৰমানে আমাৰ অসমীয়া জাতি এনেকুৱা এটা কোঙা অৱস্থালৈ এতিয়া বৰ্তমান পৰিণত হৈছে আমাৰ বৰমূৰীয়াসকলে আমাক তেনেদৰে অন্ধভাৱে আমাক বিপথে পৰিচালিত কৰিছে নিজৰ স্বাৰ্থৰ বাবে তেওঁলোকক কোৱা হয় ভুৱা স্বদেশপ্ৰেমী কবিয়ে কৈছে তেওঁলোক ভুৱা স্বদেশপ্ৰেমী বছৰি বছৰি স্মৃতি সভা পাতি বীৰ পূজা কৰি বীৰ তোমাৰ হাবাথুৰি খাওঁ বিচাৰি চাকৰি আবগাৰী দাৰোগাৰ এইয়ে সি অসম দেশ কৈছে যে আমি বছৰি বছৰি বীৰ পূজা পাতোঁ হয়নে আৰু তেওঁলোকক আমি সভা পাতোঁ স্মৃতি সভা পাতোঁ লাচিত দিৱস পাতোঁ নে নাপাতোঁ লাচিত দিৱস পাতি আমি বীৰ পুৰুষক পূজা কৰোঁ কিন্তু তেনেধৰণৰ বহুত যিখিনি আমাৰ বীৰ পুৰুষসকল আছে মহান কবিসকল আছে সাহিত্যিকসকল আছে বীৰ পূজা তেওঁলোকক আমি বীৰ পূজা পাতোঁ তেওঁলোকৰ সভা সমিতি পাতি স্মৃতি সভা পাতোঁ পাতি তেওঁলোকৰ বীৰত্বৰ গুণাগুণ আমি ল'ৰা ছোৱালীক জনাওঁ আমাৰ উত্তৰ পুৰুষসকলক জনাওঁ কিন্তু আমি প্ৰকৃততে কি কৰোঁ সেইসমূহ বাহিৰত দেখাবলৈ কৰি আহি আমি দেশ ৰক্ষাৰ বাবে নিজৰ দেশৰ স্বাৰ্থৰ বাবে একো কাম নকৰোঁ কিন্তু পিছ মুহূৰ্ততে পিছ দুৱাৰেদি আহি আমি আবকাৰী চাকৰি দাৰোগা চাকৰি বিচাৰি ঘূৰি ফুৰোঁ এইখনেই হ'ল অসম দেশ নিজৰ স্বাৰ্থৰ বাবে পিছৰ দুৱাৰেদি আকৌ চাকৰি বিচাৰি বিচাৰি ঘূৰি ফুৰোঁ তাৰ আগমুহূৰ্ততে আহি কওঁ যে আমি সকলো আগবাঢ়ি যাব লাগে নিজৰ দেশ ৰক্ষা কৰিব লাগে দেশৰ বাবে ভাল কাম কৰিব লাগে
হয়নে দুখৰ কাহিনী কিমান শুনিবা নপৰিব তাৰ শেষ দেশৰ মানুহ তুমিতো বুজিছা স্বদেশৰ এই গ্লানী তুমিতো দেখিছা মৰণৰ চাহ অসমৰ আকাশ চানি কৈছে কবি হে প্ৰভু তোমাৰ কবিয়ে কৈছে তোমাকনো আৰু হে বীৰ তোমাকনো আমাৰ দেশৰ কাহিনী কিমান শুনাম দুখৰ কাহিনী কৈ কৈও শেষ কৰিব নোৱাৰোঁ দেশৰ মানুহ তুমিতো বুজিছা তুমি তুমিতো আমাৰ দেশৰেই মানুহ তুমি স্বদেশৰেই মানুহ তুমি স্বদেশৰ গ্লানী তুমি দেখিছা হয়নে তুমিতো দেখিছা মৰণৰ চাহ তুমিতো দেখি গৈছিলা মৰণ কি বস্তু তুমি যেতিয়া আমাৰ দেশ নিজৰ স্বাৰ্থ ত্যাগ কৰি দেশ ৰক্ষা কৰি তোমাৰ বীৰত্বৰে অসমীয়া জাতিক সজাগ কৰি তুলিছিলা কত মাতৃ বুকু সুদা হৈ গৈ কৰি হৈ গৈছিল যদিও আমি দেশখন নিজৰ জাতিটো ৰক্ষা কৰিছিলা তুমিতো জানাই আমাৰ দেশৰ মাতৃৰ কথা তোমাকনো আৰু কি ক'ম আমাৰ এতিয়া এনেকুৱাই দুখ হৈছে আমি এই কথা কৈ কৈ শেষ কৰিব নোৱাৰোঁ মৰণৰ চাহ অসমৰ আকাশ চানি এতিয়া আমাৰ মৰণেৰে অসম আকাশ চানি ধৰিছে আগতে আমাক বিদেশী আহি আমাক আক্ৰমণ কৰি আমাক পৰাধীন কৰিছিল এতিয়া আমাৰ নিজৰ দেশৰ নিজৰ মানুহেই বৰমূৰীয়াই আমাক পৰাধীন কৰি ৰাখিছে আমাৰ অসমৰ আকাশখনত এতিয়া দুখৰ চাহে চানি ধৰিছে স্বদেশ পূজাৰ মন্দিৰ যাৰ কেৱল লোকেল বোট জ্ঞান সাগৰৰ দুই পাৰ যাৰ চিভিল পিনাংকোট এতিয়া যদি আমি মন্দিৰত পূজা কৰিবলৈ যোৱাৰ লগত যাওঁ লোকেল বোটত আমি যদি মিউনিচিপালিটিত ইলেকশ্যনত উঠিব বিচাৰোঁ আৰু লোকেল বোট মানে সেইটো হয়নে চিভিল পিনাংকোট আমি যদি কোৰ্টত চাকৰি কৰিব বিচাৰোঁ হয়নে এতিয়া আমাৰ হৈছে তেনেকুৱা মন্ত্ৰিত্ব যাৰ শেষ কল্পনা এছেম্বলিয়ে যাৰ আশা এতিয়া আমাৰ সকলোৱে আমি স্বদেশক পূজা কৰাৰ বিনিময়ত আমি কি বিচাৰোঁ আমাৰ কোনোবাই এম এল এ মিনিষ্টাৰ হ'ব বিচাৰোঁ মন্ত্ৰিত্ব হ'ব ল'ব বিচাৰোঁ কোনোবাই এছেম্বলি আশা কৰিছে আৰু কোনোবাই কি কৰিছে কোৰ্ট কেৰাণী চাকৰি আশাত সকলোৱে কাম কৰি গৈছে স্বদেশৰ স্বাৰ্থত কাম কৰা নাই যদি স্বদেশৰ বাবে দেখুৱাই কিবা এটা কাম কৰিছে তাৰ স্বাৰ্থত লুকাইছে হয়তো কোনোবা মন্ত্ৰিত্ব পোৱা আশা নহয়তো কোনোবাই এছেম্বলি পোৱা আশা কোনোবাই কোৰ্ট কছাৰীত চাকৰি পোৱা আশা এইখনেই অসম দেশ কিনো কিনো কি বুজিবি হে বীৰ তোমাৰ ৰণ দুৰ্মদ ভাষা এওঁলোকে যিসকলে নিজৰ চাকৰি মন্ত্ৰী এম এল এ মিউনিচিপালিটি আদিৰ বাবৰ আশাত দেশৰ কাম কৰিছে তেওঁলোকে তোমাৰ ভাষা কি বুজি পাব সেই লাচিত ফুকন বীৰ তোমাৰ সাহস তোমাৰ বীৰত্বৰ সেই বলি বীৰ ভাষাৰ শব্দ তেওঁলোকে বুজি নাপায় কিনো বুজিব তেওঁলোকে দেশৰ কাৰণে আজিও বিনাই হাজাৰ হেডেকাৰ হিয়া আজিও কিছু ডেকা আছে কিন্তু দেশৰ কাৰণে হাজাৰ ডেকাই কান্দি আছে আজিও দেশৰ সেনানী আকৌ মাথোন এবাৰ হুকুম দিয়া তেওঁলোকে কয় যে হে সেনানী এবাৰ আকৌ হুকুম দিয়া আমাৰ দেশখন আমি পুনৰ স্বাধীন কৰিম হয়নে আকৌ এবাৰ শুনোৱা তোমাৰ ৰণৰ আহ্বান বাণী আকৌ এবাৰ ৰণৰ আহ্বান শুনোৱা আমি পুনৰ স্বদেশৰ স্বজাতিৰ বাবে আগুৱাই যাওঁ আৰু হাজাৰজন ডেকাই আগুৱাই যাবলৈ সাজু হৈও আছে আৰু আহ্বানৰ বাবে ৰখি আছে আকৌ এবাৰ ৰঙা কৰি মাথোন লুইতৰ বাগবাণী কৈছে কেৱল মাথোন আকৌ লাগে তোমাৰ দৰে এজন সেনাপতি সেইজন সেনাপতিয়ে যদি আমাক পুনৰ ৰণৰ আহ্বান দিয়ে আমি পুনৰ হাজাৰ অসমীয়া ডেকা ওলাই আহিম আমি নিজৰ দেশৰ স্বাধীনতাৰ বাবে নিজৰ দেশৰ দেশ ৰক্ষাৰ বাবে কেৱল লাগে পুনৰ আকৌ তোমাৰ দৰে এজন বীৰ দুৰ্মদ বীৰ সেনানী ছাত্ৰ ছাত্ৰীসকল এই কবিতাটো খুব বেছি ভাল লাগে নহয়নে বাৰু কাৰণ দেশপ্ৰেমমূলক কবিতা এই কবিতাটোৰ মাজেৰে তেতিয়াৰ সমাজখন আৰু এতিয়াৰ সমাজখনৰ পাৰ্থক্য এটাও দেখাইছে লগতে লাচিত ফুকনৰ বীৰত্বৰ কাহিনীও আমি পঢ়িবলৈ পাইছোঁ দেশৰ কাৰণে স্বদেশৰ কাৰণে নিজে কেনেদৰে মানুহে স্বাৰ্থ ত্যাগ কৰিব পাৰে সেয়াও আমি এই কবিতাটোৰ মাজেৰে অনুভৱ কৰিব পাৰিলোঁ নহয়নে বাৰু আজিলৈ ইমানেই ধন্যবাদ